গাইছ, আজিকালি দেখিছে আপোনালোকে থাৰ্মকলৰ বাহাদুৰী, যিকোনো বস্তু প্ৰস্তুত কৰিব পাৰে আৰু যিকোনো বস্তু বনাব পাৰে অতি সহজে। সেয়াহে আপোনালোকক দেখুৱাই আছোঁ এই থাৰ্মকলৰ যোগেদি কি কি বনাব পাৰে, আপোনালোকে মন দিব। থাৰ্মকলৰ যোগেদি আজিকালি কি বনাব নোৱাৰে, সকলো বস্তুখিনি বনাব পাৰে, যি ইচ্ছা তাকেই কৰিব পাৰে আপোনালোকে। সেয়েহে থাৰ্মকলৰ যোগেদি আমি কি কি বনাইছোঁ এসময়ত শুভ বিবাহৰ, হেপী ৱেডিঙৰ কেনেকৈ থাৰ্মকলৰ যোগেদি বনোৱা হৈছে তাক আমি দেখুৱাই আছোঁ আপোনালোকক। হেল্ল' গাইজ, আপোনালোকে জানে আজিকালি থাৰ্মকলৰ যোগেদি সম্পূৰ্ণ যিকোনো বস্তু আপুনি প্ৰস্তুত কৰি উলিয়াব পাৰে, আৰু সেয়েহে আমি অতি সুন্দৰভাৱে থাৰ্মকলৰ যোগেদি আমি হেপী ৱেডিং তেনেকৈ কাটি উলিয়াইছোঁ। আৰু এই থাৰ্মকলৰ যোগেদি কেনেকৈ কাটি উলিয়াব পাৰে আৰু আজিৰ দিনত কেনেকৈ থাৰ্মকল খুব প্ৰস্তুত ব্যৱহাৰ হৈছে তাকে আমি দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ আপোনালোকক। গাইজ চাওক, এয়া হৈছে থাৰ্মকল বনোৱাৰ এক্সপাৰ্ট ৰূপম সিংহা, আৰু দ্বিতীয়তে তেখেতৰ ৱৰ্কাৰ এয়া মণ্টু ইন্দুৱাৰ, আৰু এয়া হৈছে ৱৰ্কাৰ ইথাৰচন চাংমা, এয়া হৈছে সঞ্জীৱ ৰাজবংশী। তেখেতসকলে অতি সুন্দৰভাৱে থাৰ্মকলৰ যোগেদি কেনেকৈ বস্তুবিলাক বনাই উলিয়াব পাৰি তেখেতসকলে বনাই আছে, কাৰিকৰী কাম কৰি আছে। আৰু তেখেতসকলে থাৰ্মকলৰ যোগেদি হেপী ৱেডিং লিখিছে। হেপী ৱেডিং লিখিবৰ কাৰণে থাৰ্মকলত কি কি তেখেতসকলে ব্যৱহাৰ কৰিছে তাক আমি অলপ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক। এয়া চাওক, তেখেতসকলে প্ৰথমে এই ফেভিকল ইউজ কৰিছে, ফেভিকল ব্যৱহাৰ কৰিছে, আৰু দ্বিতীয়তে তেখেতসকলে এই ফেভিকলৰ লগত কালাৰ ইউজ কৰিছে, ব্লু কালাৰ। আপোনালোকে যিকোনো কালাৰ ইউজ কৰিব পাৰে, আৰু এয়া হৈছে ৰেড কালাৰ। আৰু তেখেতসকলে এইটো কাম কৰোঁতে তেখেতসকলে আকৌ কিছুমান বস্তু লগত লৈ লৈছে, যেনেকৈ কেঁচি, সৰু কেঁচি, আৰু লগতে কাঠ পেঞ্চিল। এয়া দেখিব পাইছে গাইজ, কাঠ পেঞ্চিল। আৰু দ্বিতীয়তে তেখেতসকলে স্কেল ব্যৱহাৰ কৰিছে, এয়া স্কেল। গাইজ চাওক, এয়া স্কেল ব্যৱহাৰ কৰিছে। আৰু তেখেতসকলে এই থাৰ্মকলটো কাটি উলিয়াবৰ কাৰণে তেখেতসকলে ব্লেড ইউজ কৰিছে। চাওক তেখেতসকলে এই থাৰ্মকলটো, এই থাৰ্মকলটোক তেখেতসকলে কাটি কৰি সুন্দৰভাৱে এটা এটা আখৰ উলিয়াইছে। তেখেতসকলে লিখিছে হেপী ৱেডিং, এখন বিয়া আছে, এই বিয়াত তেখেতসকলে এই থাৰ্মকলটোৰ যোগেদি মানুহক আকৰ্ষণ কৰিবৰ কাৰণে, ৱেলকাম কৰিবৰ কাৰণে ৱেলকাম আৰু হেপী ৱেডিং তেখেতসকলে প্ৰস্তুত কৰি উলিয়াইছে। চাওক তেখেতসকলে এই থাৰ্মকলৰ যোগেদি এয়া হৈছে ও বনাই উলিয়াইছে, আৰু ই বুলি বনাইছে, এম বনাইছে। চাওক গাইজ কিমান সুন্দৰভাৱে তেখেতসকলে এইবিলাক কাম কৰিছে। আৰু তেখেতসকলে এই থাৰ্মকলৰ ওপৰত এই চাইনিং ইউজ কৰিছে। চাওক চাইনিংটো ইউজ এইটো কাৰণেই কৰিছে যাতে দেখিবলৈ সুন্দৰ হয়, ৰাতি অলপ জিলিকি থাকে যাতে। আৰু তেখেতসকলে সম্পূৰ্ণভাৱে ইয়াত আপোনালোকক দেখুৱাই আছোঁ বৰ সুন্দৰভাৱে তেখেতসকলে কেনেকৈ এই প্ৰস্তুত কৰি উলিয়াইছে। চাওক গাইজ চাবলৈ বৰ সুন্দৰ লাগিছে নহয় জানো, এয়া দেখিছে গাইজ। তেখেতসকলে এই মুহূৰ্তলৈকে কাম শেষ কৰা নাই, তেখেতসকলে বৰ ধুনীয়াভাৱে নিজৰ নিজৰ দায়িত্ব পালন কৰিছে আৰু তেখেতসকলৰ নিজৰ দায়িত্ব বুজি পাইছে, আৰু তেখেতসকলে সেইবাবে সুন্দৰভাৱে কামবিলাক কৰি উলিয়াইছে। চাওক এই থাৰ্মকল এক্সপাৰ্ট তেখেতৰ ৱৰ্কাৰ। গাইজ যদি ভিডিঅ'টো ভাল লাগিছে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব। থেংকছ।